ভ্যাকসিন দিবলৈ কৈ বিমুৰক কৰিছে স্বাস্থ্যকর্মী। মন কৰক এই মহিলাগৰাকী, তেখেতে হেনো বেজি নলয়, প্ৰয়োজন হলে বেজিকে খাব। মাকত কৈও যেন ছোৱালীজনীয়েহে বুজে ভ্যাকসিনৰ মূল্য, সেয়েহে কান্দি কাটি মাকক এনে আচৰণ নকৰিবলৈ হাতত ধৰি টানিছে কণমানি ছোৱালীজনীয়ে। ৰাজ্যত স্বাস্থ্য বিভাগৰ হৰ ঘৰ দস্তক অভিযান পূৰ্ণোদ্যমে চলি থকাৰ মাজতে এনেদৰে ঠায়ে ঠায়ে ঘটিছে কিছু আজব ঘটনা। কোভিড ভেকচিনক লৈ এতিয়াও শংকিত সাধাৰণ ৰাইজ। News Desk Report, Rich Time.